খবৰ লৈ আহিছো কিয়নো বাহনৰ আৰচি আৰু লাইসেন্সক লৈ কেবাটাও নতুন নিয়ম আহি পৰিছে হে নিয়মসমূহ আপুনি নাজানিলে হয়তো আপুনি সমস্যাত পৰিব পাৰে আৰু আজিৰে পৰা হে নতুন নিয়মসমূহ প্ৰযোজ্য হৈছে গতিকে আৰচি আৰু লাইসেন্সৰ ক্ষেত্ৰত কি হে নতুন নিয়ম জনাম টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত খবৰ জনাই আছো বাহনৰ আৰচি আৰু লাইসেন্সক লৈ কেবাটাও নতুন নিয়ম এই মুহূৰ্তত খুবেই জৰুৰী খবৰ বাহনৰ আৰচি আৰু লাইসেন্সক লৈ কেবাটাও নতুন নিয়ম ইতিমধ্যে প্ৰকাশ কৰা হৈছে দ্বিতীয়ৰ সহি নোহোৱাকৈ আপুনি লাভ কৰিব আৰচি এতিয়াৰে পৰা পূৰ্বৰ নিয়ম সলনি কৰা হৈছে দ্বিতীয়ৰ সহি নোহোৱাকৈ আপুনি আৰচি লাভ কৰিব পূৰ্বতে যেতিয়া আৰচি লাভৰ বাবে দ্বিতীয়ৰ সহি প্ৰয়োজন আছিল কিন্তু নতুন নিয়ম অনুসৰি দ্বিতীয়ৰ সহি নালাগে আৰচি লাইসেন্সৰ নাম ঠিকনা তথ্য পাতিৰ শুধৰণিও অনলাইনৰ জৰিয়তে আপুনি কৰিব পাৰিব এতিয়াৰে পৰা যিকোনো ভুল তথ্য শুধৰণি আপোনালোকে অনলাইনৰ জৰিয়তে কৰিব পাৰিব পূৰ্বৰ দৰে দ্বিতীয়ৰ অফিচলৈ গৈ শাৰী পাতিব নালাগে আপুনি এই মুহূৰ্তত খুবেই গুৰুত্বপূৰ্ণ খবৰ বাহনৰ গৰাকীসকলৰ বাবে পূৰ্বৰ দৰে দ্বিতীয় অফিচলৈ গৈ আপুনি শাৰী পাতিব নালাগে অতি সহজ হৈ পৰিছে প্ৰক্ৰিয়া নতুন গাড়ী মটৰ ক্ৰয় কৰিলে দ্বিতীয়ৰ চহী নোহোৱাকৈ আপুনি লাভ কৰিব আৰচি আজিৰে পৰা প্ৰযোজ্য হৈছে এই নতুন নিয়ম ৰাজ্যত আজিৰে পৰাই নতুন নিয়ম প্ৰযোজ্য হৈছে দ্বিতীয়ৰ চহী নোহোৱাকৈ এতিয়াৰে পৰা আপুনি আৰচি লাভ কৰিব আৰু পূৰ্বৰ দৰে দ্বিতীয় অফিচলৈ গৈ আপুনি শাৰী পাতিব নালাগে যৰ পৰা আপুনি বাহনখন ক্ৰয় কৰিব তাতেই হ'ব পঞ্জীয়ন এক নতুন নিয়ম লৈ অনা হৈছে যৰ পৰা আপুনি নতুন বাহনখন ক্ৰয় কৰিব তাতেই আপুনি পঞ্জীয়ন লাভ কৰিব দ্বিতীয় চহী নোহোৱাকৈ আপুনি আৰচি লাভ কৰিব গাড়ীৰ ডিলাৰেই আপোনাৰ গাড়ী পঞ্জীয়ন কৰি দিব পূৰ্বৰ নিয়মৰ সাল সলনি কৰা হৈছে গাড়ী ডিলাৰে আপোনাৰ বাহনখন পঞ্জীয়ন কৰি দিব পাৰিব দ্বিতীয়ৰ চহী নোহোৱাকৈ আপুনি আৰচি লাভ কৰিব আৰু দ্বিতীয়ৰ সলনি চহী ডিলাৰ কৰ্তৃপক্ষই কৰিব পাৰিব এই মুহূৰ্তত খুবেই জৰুৰী খবৰ দ্বিতীয়ৰ সলনি ডিলাৰ কৰ্তৃপক্ষই চহী কৰিলে আপুনি আৰচি লাভ কৰিব আৰু আজিৰে পৰা পৰিবহণ বিভাগৰ অধিকাংশ সেৱা পৰ্টেল যোগে হ'ব আৰু অনলাইনৰ জৰিয়তে আপুনি লাইচেন্সৰ যদি ড্ৰাইভিং লাইচেন্সৰ যদি কিবা আপুনি তথ্য পাতি শুধৰণি কৰিবলগীয়া থাকে বা সলনি কৰিবলগীয়া থাকে অনলাইনৰ জৰিয়তে আপোনালোকে আজিৰে পৰা সেই কাম কৰিব পাৰিব পূৰ্বৰ নিয়ম সলনি কৰা হৈছে অতি সহজ কৰা হৈছে আৰু পূৰ্বৰ দৰে দ্বিতীয়ৰ কাৰ্যালয়লৈ গৈ আপুনি শাৰী পাতিব নালাগে আৰু যৰ পৰা আপুনি বাহনখন ক্ৰয় কৰিব তাতে আপুনি আৰচি লাভ কৰিব দ্বিতীয়ৰ চহী নোহোৱাকৈ আপুনি আৰচি লাভ কৰিব এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আমাৰ হাতত আছে সেই মন্তব্য শুনক যিটো ইম্পৰ্টেণ্ট সেৱা হ'ল আগতে যেতিয়া আমি গাড়ী এখন কিনিব যাওঁ ডিলাৰে আমাক আৰচিখন দিব নোৱাৰে আৰচিখন গাড়ী কিনাৰ পিছত আৰচিখনৰ কাৰণে আমি 7 দিন ৰখিব লাগে দ্বিতীয় অফিচৰ পৰা আৰচিখন আহিব লাগে আণ্ডাৰ দিছ স্কিম হোৱাট উই হেভ ডান যে ডিলাৰজনে এজ এ দ্বিতীয় হিচাপে চিগনেচাৰ কৰিব পাৰিব হি হেজ বিন অথৰাইজ টু এক্সাৰচাইজ দ্য পাৱাৰ অফ ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচাৰ এতিয়া মই যদি গাড়ী এখন কিনো মোৰ ৰেজিষ্ট্ৰেশ্যনটো ডিলাৰজনে দি দিব পাৰিব অকণমান কিবা কাৰ্ড প্ৰিণ্টিঙৰ কাম এটা চলি আছে উই মাইট টেক আনাডাৰ 10 ডেইজ অৰ 15 ডেইজ বাট উই আৰ অন ইয়াৰ উপৰিও এনেকুৱা ৰিনিউৱেল লাগে ডুপ্লিকেট কণ্ডাক্টৰ লাইচেন্স লাগে কণ্ডাক্টৰ লাইচেন্সত চেঞ্জ লাগে এড্ৰেছ ড্ৰাইভিং লাইচেন্সত এড্ৰেছ চেঞ্জ কৰিব লাগে এনেকুৱা যিমান কাম আছে এতিয়া আজিৰ পৰা ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টক আমি অনলাইন কৰিব পাৰিম এজ এ ৰিজাল্ট লাষ্ট ইয়াৰ উই কুড গিভ চাৰ্ভিচ টু 7 লাখ পিপল দিছ টাইম উই আৰ এষ্টিমেটিং 15 লাখ পিপল উইল এভেল দিছ চাৰ্ভিচ থ্ৰু অনলাইন আৰু আপোনালোকে মন্তব্য শুনিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰচি আৰু লাইচেন্স সন্দৰ্ভত দ্বিতীয়ৰ চহী নোহোৱাকৈ আপুনি লাভ কৰিব পাৰিব আৰচি আৰু আৰচি আৰু লাইচেন্সৰ নাম ঠিকনা আদি তথ্য পাতিৰ শুধৰণিও আপোনালোকে অনলাইনৰ জৰিয়তে কৰিব পাৰিব বিশেষ পৰ্টেল ইতিমধ্যে মুকলি কৰা হৈছে পূৰ্বৰ দৰে দ্বিতীয় অফিচলৈ গৈ শাৰী পাতিব নালাগে আপুনি নতুন গাড়ী মটৰ যদি আপুনি ক্ৰয় কৰে দ্বিতীয়ৰ চহী নোহোৱাকৈ আৰচি আপুনি লাভ কৰিব আৰু আজিৰে পৰা ৰাজ্যত প্ৰযোজ্য হৈছে এই নতুন নিয়ম যৰ পৰা আপুনি বাহনখন ক্ৰয় কৰিব তাতেই হ'ব আপোনাৰ পঞ্জীয়ন গাড়ীৰ ডিলাৰে আপোনাৰ গাড়ীৰ পঞ্জীয়ন কৰি দিব পাৰিব দ্বিতীয়ৰ সলনি চহী ডিলাৰ কৰ্তৃপক্ষই কৰিব পাৰিব বুলি জনোৱা হৈছে আজিৰে পৰা পৰিবহণ বিভাগৰ অধিকাংশ সেৱা পৰ্টেল যোগে হ'ব বুলি জনাইছে
গতিকে তথ্য পাতি সুধরণি আপনাদের অনলাইনের জড়িয়ে করব পাব। এক এই মুহূর্তের ভাল খবর, পূর্ব নিয়ম সমূহ সলনি করা হয়েছে। আর সি আর লাইসেন্স সন্দর্ভত কেবাটাও নতুন নিয়ম প্রকাশ করা হয়েছে। দ্বিতীয় সহি নোহাকে আপনি লাভ করব আর সি, আর আপনি লাইসেন্সর যদি নাম ঠিকনা আদি তথ্য পাতি সুধরণি করবল থাকে হলে অনলাইনের জড়িয়ে এই সময় আপনি সুধরণি করব। এই মুহূর্তে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মন্তব্য পুনর্বার আগবাইছো। ডিলারজনে এজ এ যার ভিতর আটাইতকৈ যেটো ইম্পর্টেন্ট সেবা হল, আগতে যেতিয়া আমি গাড়ি এখন কিনিব যাও, ডিলারে আমাক আর সি খন দিব নোৱাৰে। আর সি খন গাড়ি কিনার পিছত আর সি খনের কারণে আমি 7 দিন রখিব লাগে, ডিটি অফিসর পৰা আর সি খন আহিব লাগে। আন্ডার দিস স্কিম হোয়াট উই হ্যাভ ডান যে ডিলারজনে এজ এ দ্বিতীয় হিসাবে সিগনেচার করিব পাৰিব। He has been authorized to exercise the power of district transport officer. এতিয়া মই যদি গাড়ি এখন কিনো, মোৰ ৰেজিষ্ট্ৰেচন টো ডিলাৰজনে দি দিব পাৰিব। অকণমান কিবা কাৰ্ড প্ৰিণ্টিংৰ কাম এটা চলি আছে, উই মাইট টেক আনাদাৰ 10 days or 15 days, বাট উই আৰ অন। ইয়াৰ উপৰিও এনেকুৱা ৰিনিউৱেল লাগে, ডুপ্লিকেট কন্ডাক্টৰ লাইচেন্স লাগে, কন্ডাক্টৰ লাইচেন্সত চেঞ্জ লাগে, এড্ৰেছ ড্ৰাইভিং লাইচেন্সত এড্ৰেছ চেঞ্জ কৰিব লাগে, এনেকুৱা যিমান কাম আছে। এতিয়া আজিৰ পৰা ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টক আমি অনলাইন কৰিব পাৰিম। এজ এ ৰিজাল্ট লাষ্ট ইয়াৰ উই কুড গিভ চাৰ্ভিচ টু 7 lakhs পিপল, দিছ টাইম উই আৰ এষ্টিমেটিং 15 lakhs people will avail this service through online.